সিএমএ গোটেইকেইটাত খেলি জিতি আহিব মই ইমানে ক'লো আৰু তেওঁলোক 14টাতে হাৰিব কংগ্ৰেছে গুৱাহাটী জিতক চাওঁ মংগলদৈ জিতক তেজপুৰ জিতক ডিব্ৰুগড় জিতক লখিমপুৰ জিতক চাওঁ পাৰে নদী দম আছে যদি কংগ্ৰেছ দলৰ এটাও নাই কংগ্ৰেছ তো বিগ জিৰ' হ'ব হয়তো অন্য দলে আসন পাব পাৰে কিন্তু কংগ্ৰেছে অসমৰ ক্ষেত্ৰত মই কৈছো প্ৰথমবাৰ কৈছো আজিও কৈছো যে কংগ্ৰেছ উইল বি বিগ জিৰ' নেক্সট পাৰ্লিয়ামেণ্ট ইলেকশ্যন ইন কেছ অফ আছাম মই বিধায়ক হৈ আছো ন মই তেওঁলোকৰ সন্মানীয় সভাপতিজনক কৈছো যে তেওঁলোকৰ সভাপতিজনক সিএমএ গোটেইকেইটাত খেলি জিতি আহিব মই ইমানে ক'লো আৰু তেওঁলোক 14টাতে হাৰিব বুজি পাইছেনে মাননীয় মুখ্যমন্ত্ৰী য'তে খেলে তাতে জিতি যাব কিন্তু তেওঁলোকে কওক কংগ্ৰেছে গুৱাহাটী জিতক চাওঁ মংগলদৈ জিতক তেজপুৰ জিতক ডিব্ৰুগড় জিতক লখিমপুৰ জিতক চাওঁ পাৰে নদী দম আছে যদি কংগ্ৰেছ দলৰ এটাও নাই কংগ্ৰেছ তো বিগ জিৰ' হ'ব হয়তো অন্য দলে আসন পাব পাৰে কিন্তু কংগ্ৰেছে অসমৰ ক্ষেত্ৰত মই কৈছো প্ৰথমবাৰ কৈছো আজিও কৈছো যে কংগ্ৰেছ উইল বি বিগ জিৰ' নেক্সট পাৰ্লিয়ামেণ্ট ইলেকশ্যন ইন কেছ অফ আছাম কোনো সম্প্ৰদায় কোনো জাতি কোনো জনগোষ্ঠীক ৰাজনীতি কৰিব পাৰে কিন্তু অপমান কৰাৰ অধিকাৰ কাকো দিয়া নাই ইভন ভৱেশ কলিতাকো দিয়া নাই আৰু সিদিনাখনে তেওঁলোকে তাৰ ওপৰত এখন প্ৰেছ মিটো দিছে কংগ্ৰেছে মই এইটো ক'ব গৈছোঁ যে আমি মিচিং জনগোষ্ঠী কেতিয়াও অপমান নকৰোঁ দেই মিচিং জনগোষ্ঠী আমাৰ লগত আছে আৰু সদায় থাকিব আৰু তেওঁলোকৰ উন্নয়নৰ কাৰণে আমাৰ চৰকাৰখন ভাৰত চৰকাৰে হওক অসম চৰকাৰে কাম কৰি গৈ আছে আৰু তেওঁলোকৰ এটা আমাৰ সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশ আছে আমাৰ কোনো ধৃষ্টতা নাই আমি কোনো জাতি জনগোষ্ঠীৰ নাম লোৱা নাই সিদিনাখন কৈছে যে চাঙত উঠা অকল চাঙত সন্মানৰ মিচিং সম্প্ৰদায় নাথাকে মই ক'বলৈ গৈছোঁ যে কংগ্ৰেছৰ মাটিত মানে শিপা নোহোৱা হৈছে কংগ্ৰেছ দলকে কৈছোঁ তেনে অনাহকত আকৌ সন্মানৰ সম্প্ৰদায় এটাক মানে তাত জোৰা খুৱাব বিচাৰিছে তাৰ কাৰণে মই তেওঁলোকক ধিক্কাৰ দিছোঁ প্ৰথমে কংগ্ৰেছ দলক তাৰপিছতে ক'বলৈ গৈছোঁ যে কংগ্ৰেছে অপমান কৰে ৰেবি গাছেং যিখন তেওঁলোক মানে স্বাভিমান সন্মানৰ প্ৰতীক সন্মানৰ মিচিং জনগোষ্ঠীৰ যিখন সন্মানৰ প্ৰতীক সেইখনক তেওঁলোকে অপমান কৰিছে তাৰ বাবে এখন পত্ৰ দিয়ে প্ৰথমে ভুল কৰিব তাৰপিছত এখন ক্ষমা বিচাৰিব এটা পলিটিকেল পাৰ্টি কেনেকুৱা ধৰণৰ হ'ব পাৰে মই সেইকাৰণে ধিক্কাৰ দিছোঁ এটা জাতি জনগোষ্ঠীক ৰাজনীতি কৰিবলগীয়া অপমান কৰাৰ কোনো অধিকাৰ কংগ্ৰেছ দলক দিয়া নাই কংগ্ৰেছৰ সন্মানীয় সভাপতি ডাঙৰীয়া যিটো কাম গঢ়িত কাম কৰিছে তাক আমি ধিক্কাৰ দিছোঁ ভাৰতীয় জনতা পাৰ্টি চক মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই জনধন যোজনা উজ্বলা আঁচনি আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী আৱাস যোজনাক যিদৰে মাত্ৰা দিছে বা বিভিন্ন ধৰণৰ যি আমাৰ জনকল্যাণমুখী যি ৱেলফেয়াৰ স্কিম বুলি কয় ৱেলফেয়াৰ আঁচনি লৈছে ঠিক তেনেদৰে সৌখী দিনাখন 17 ছেপ্টেম্বৰৰ দিনাখন তেহেঁতে পি এম বিশ্বকৰ্মা নামেৰে এখন আঁচনি লঞ্চিং কৰিছে সমগ্ৰ দেশতে আৰু এই আঁচনিৰ ওপৰত আজি আমি সংগঠন হিচাপে বিতংভাৱে চৰ্চা কৰাৰ কাৰণে এই ৱৰ্কশ্বপখন কিছু সময়ৰ পিছতে আৰম্ভ কৰা হ'ব নৰ্থ ইষ্টৰ 5খন ষ্টেট আছে